খিনি জাগাত আমাৰ মাথুৰিটো খহি গ'ল, সেইখিনি তলত যিখিনি ডাঙৰ ডাঙৰ গছ থাকিল, সুৰংগও থাকিল, সুৰংগখিনি তলত ভালদৰে ড্ৰেছিং নকৰিলে ওপৰত চাপ্লাই দিলেতো ভাল নহ'ব কামটো। গতিকে তলৰ সুৰংগটো আগতে আমাক ভাল কৰি দিব লাগিব। মন্ত্ৰী ডাঙৰীয়াক আমি ক'বৰ কাৰণে সুবিধাই নাপালোঁ, তেওঁলোকৰ যিবিলাক লগত অহা মানুহ পিয়ন বুলিয়ে ক'ব লাগিব, তেওঁলোকে আমাক ক'লে ভিডিঅ' কৰিব নালাগে। তেওঁলোকৰ এটাই ভয় হৈছে তাৰমানে ভিডিঅ' কৰি পেলাই, ভিডিঅ' কৰিলে তাৰমানে ভাইৰেল কৰি দিয়াৰ ভয়ত আমাক জনসাধাৰণৰ যিখিনি আমি নিউজ থকা এইখিনি মাথিৰ কাষত থকা মানুহ বৰ্তমান আমি সেইখিনি মানুহক কষ্টত ভুগি আছে। আমাক তেওঁ একোকে ক'বৰ কাৰণে সুবিধাই নিদিলে। আপোনালোকে ভালটো কেতিয়াও কিয় দেখা নাপায়, টাইম আছে, টাইমত হৈ যাব, সময়ত হৈ যাব। আমি যুদ্ধ গতিৰে কাম কৰিছোঁ, আমাক সহযোগিতা কৰক, আমাৰ বিষয়া কৰ্মচাৰীসকলক সহযোগিতা কৰক, ঠিকাদাৰকো সহযোগিতা কৰক, নিশ্চয়কৈ কাম সম্পূৰ্ণ কৰিম। আজিতো চাৰিটা জেগাত যাম বুলি আহিছোঁ, কিন্তু বেছিও যাব লগা হ'ব পাৰে। এই মুহূৰ্তত আমাৰ 26টা মথাউৰিত 41টা ব্ৰিজ হৈছিলে, 2টা পাব্লিক কাৰ্ড লৈ। আমি এইবাৰ নতুনকৈ এটা নিয়ম কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহত, যে যিটো মথাউৰিত ব্ৰিজ হৈছে সেই গোটেই মথাউৰিটো আমি এইবাৰ বনাম। আপোনালোকে দেখিছে চাগে, আপোনালোকৰ এই মথাউৰিটো, নদী নদীৰ মথাউৰিটো য'ৰ পৰা আৰম্ভ হৈছিল 14 কিলোমিটাৰ, সেই গোটেইটো নতুনকৈ ষ্ট্ৰেণ্ঠেন কৰা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।